পয়সাটো এনেই যোৱা নিচিনা লাগিছে কি কাৰণ অকণমান ইচুক কাপোৰত একদম পাতল হয় গতিকে উপায় নাই ঠগন খালোঁ তেতিয়া ভাবিছোঁ আৰু মিছত আকৌ একো বস্তু অৰ্ডাৰ নিদিওঁ আৰু দেই হেল্ল' আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক ভালে আছে কুশলে আছে আৰু বৰ্তমান ময়ো ভালে আছোঁ আৰু আজি মই লৈ আহিছোঁ আপোনালোকৰ কাৰণে মোৰ ওচৰত থকা কুৰ্তি আৰু পাৰ্চ হেণ্ডবেগ যি বুলিয়েই কয় আৰু মই ইমানখিনি নাজানো বাৰু কি ক'ব লাগে বুলি নাজানো কিন্তু সেইখিনিয়ে লৈ আহিছোঁ যিখিনি মোৰ ওচৰত বৰ্তমান আছে সেইখিনি মই দেখাম আৰু মই ক'ৰ পৰা লৈছিলোঁ সেইটো দেখাম আৰু এটা ৰাম ঠগনো খালোঁ সেইটোও দেখাম খুব বেছিকৈ ঠগন এটা খালোঁ মই এবাৰ মিছ'ত মিছ'ত বৰ বেয়াকৈ ঠগন খালোঁ সেইবাৰে মই কাণত ধৰিলোঁ মিছ'ত আৰু অৰ্ডাৰ নিদিওঁ দেখাম সেইটো কি ঠগন খালোঁ আৰু তেনেহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ খুব বেছি নাই যিহেতু মই গাঁৱৰ পৰাই অহা হয় আৰু এতিয়া বৰ্তমানো মই গাঁৱতেই থাকোঁ চহৰত নাথাকোঁ গতিকে খুব বেছি কুৰ্তি পিন্ধি থকা নহয় বা খুব বেছি এনেকুৱা চেলোৱাৰ টাইপৰ একো বস্তু পিন্ধা নহয় ক'ৰবাত ওলাই গ'লে পিন্ধা হয় বা ক'ৰবাত গ'লে পিন্ধা হয় কিন্তু গাঁৱত কিবাকিবি হ'লেতো কেতিয়াও সেইখিনি পিন্ধা নহয় অৱশ্যে সকলো অনুষ্ঠানতে এতিয়া বোৱাৰী হোৱাৰ পিছত যিহেতু সকলো অনুষ্ঠানতে চাদৰ মেখেলাখিনি বেছি প্ৰিফাৰ কৰোঁ গতিকে কুৰ্তি খুব কমকৈ আছে গতিকে যিকেইটা আছে সেইকেইটাকে দেখাইছোঁ ভাল পাব বুলি আশা কৰিছোঁ আৰু যদি ভাল পায় লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু ছাইডতে থকা বেল আইকনটো দবাই দিব যাতে মই দিয়া ভিডিঅ'ৰ প্ৰতিটো ন'টিফিকেশ্যন আপোনালোকে প্ৰথমতে পায় তেনেহ'লে ব'লক প্ৰথমতে দেখা এটা কুৰ্তি এইটো মই লৈছিলোঁ ফ্লিপকাৰ্টৰ পৰা লৈছিলোঁ এইটো স্লিপলেছ হয় বিৰাট ধুনীয়া পিন্ধিবলৈ খুব আৰাম আৰু কালাৰটো বিশেষকৈ মোবাইলত ইমান বেছি ধৰিব পৰা নাই অৰেঞ্জ নহয় কিন্তু পিংক কালাৰ টাইপৰ হয় বিৰাট মানে মৰম লগা কালাৰটো মোৰ খুব ভাল লাগে আৰু কাপোৰটো খুব বেছি কোমল হয় গৰমত পিন্ধিবলৈ খুব বেছি ভাল হয় এইটো লং হয় ইয়াত লং কুৰ্তি হয় আৰু অকল কুৰ্তিয়ে নহয় এইটো ছেট আছিলে ইয়াৰ লগত এইটোৰ লগত আৰু লগতে এইটো পেণ্ট আহিছিলে এইটো এইটো প্লাজো টাইপ হয় এইটো দীঘল হয় খুব ধুনীয়া হয় ইয়াৰ এই গোটেই ছেটটোৰ প্ৰাইচ 500 টকামানৰ ভিতৰতে আছিলে তাতকৈ দামী নহয় 500 টকাৰ ভিতৰতে খুব ধুনীয়াকৈ আহিছে ছেটটো গোটেই ছেটটো মই পাইছোঁ এতিয়া 500 টকাৰ ভিতৰত এই পেণ্টটো মই বেলেগৰ লগতো ইউজ কৰিব পাৰোঁ আৰু খুব ধুনীয়া হয় একদম ছফ্ট হয় কাপোৰটো আৰু এইটো কুৰ্তিটো কালাৰটো খুব মৰম লগা ভাল লাগে আৰু পিন্ধিলেও খুব বেছি মৰম লাগে কালাৰটোৱে গতিকে এইটো এটা এইটো 500 টকাৰ ভিতৰতে আহিছিলে ফ্লিপকাৰ্টৰ পৰাই লৈছিলোঁ আৰু এটা আছে এইটো এইটো হোৱাইটত ব্লেক কৰা আছে এইটো খুব ধুনীয়া এইটো খুব ধুনীয়া হয় এইটো হাতখন দীঘল হয় খুব বেছি দীঘলো নহয় ঠিক কথা হ'ব আৰু এইটো লং হয় একদম ফ্ৰকৰ নিচিনা হয় তলফালেও আছে এইটো আৰু এই বুকুৰ ওচৰত আছে খুব ধুনীয়া আৰু কাপোৰটো অলপ পিয়ৰ কটন হয় খুব ধুনীয়া কাপোৰ হয় এইটো ছিংগলকৈ আহিছিলে বাৰু ইয়াৰ প্ৰাইচটো 400 মান আছিলে এইটো মই লৈছিলোঁ এমাজনৰ পৰা লৈছিলোঁ খুব ধুনীয়া আহিছে এইটো একদম পিয়ৰ কটন হয় খুব ধুনীয়া হয় কাপোৰটো বিৰাট ছফ্ট হয় আৰু পিন্ধি পেলাই খুব বেছি আৰাম লাগে মই এইটো কিনিছিলোঁ ডিচেম্বৰত কিনিছিলোঁ জানুৱাৰী 1 তাৰিখে পিন্ধি গৈছিলোঁ কাজিৰঙালৈ গৈছিলোঁ তেতিয়া প্ৰথমবাৰ পিন্ধি গৈছিলোঁ এইটো মানে তালৈ যাব লাগে কিনিছিলোঁ এইটো খুব ধুনীয়া ব্লেক পেণ্টৰ লগতো পিন্ধিব পাৰি আৰু বেছি ভাল লাগে ব্লেক পেণ্টৰ লগত পিন্ধি পেলাই গতিকে মই ব্লেক পেণ্টৰ লগতে পিন্ধিছিলোঁ কিন্তু এইটো ছিংগলকৈ আহিছিলে বাৰু এইটো এটা ধুনীয়া মোৰ তাৰপিছত আৰু এটা দেখাইছোঁ এইটো এইটো মই বিয়া হোৱাৰ দুদিনৰ পিছতে কিনিছিলোঁ আমি বগীবিল যাবলৈ ওলাইছিলোঁ তেতিয়াই কিনিছিলোঁ খৰ খেদাকৈ কিনা হ'ল এইটো মই কিনিছিলোঁ বিশালৰ পৰা ভালেই লাগে কিন্তু খুব ধুনীয়া হয় কটন কাপোৰ হয় ঠাণ্ডাকালি পিন্ধিবলৈ বিৰাট ধুনীয়া একো বেয়া হোৱা নাই ধুনীয়া হৈ আছে আৰু এইখিনিতে বেল্ট নহয় আৰু ৰছীৰ নিচিনা আছে এনেকৈ বেনি গোঠাৰ টাইপত
জেপো আছে, এটা লং হয়। আর ইয়ার লগত একটা ইয়েলো কালার প্যান্ট আসলে, এটা নাই বড়, এটা লেগিংস আসলে, লেগিংসের লগত ধুনিয়া লাগে, বেয়া নহয়, এতিয়াও আর পিন্ধিও পারো, খালি পিন্ধা হওয়া নাই বারো, পিন্ধিব লাগিব আর ঠান্ডা কালি আহিলে, গরম কালিতো পিন্ধিব নোৱাৰি, গতি এটা ধুনিয়া ধুনিয়া মানে খুব ধুনিয়া। এটা মোক কিমান দাম আসলে পাহরিলো বারো, বিয়া হওয়ার পিছতে কিনেছিল, আমি বগীবিললৈ গৈছিলো বিয়ার তিন চারিদিনমানের পিছতে সাগে এটো কিনেছিলো তেতিয়া। তারপর এটা দেখাইছো, এইটো এইটো আকৌ মানুষজনে দিছিলে, গিফট দিছিলে মানে আমার এনিভার্সারিত, এইটো গোটেই সেট দিছিলে, এইটো আনিছিলে তেওঁ রিলায়েন্স ট্রেন্ডৰ পৰা। এইটো খুব ধুনিয়া কাপড়টো, কাপড়টো অলপ খাদি টাইপৰ হয়, খাদি কাপড়ের নিচিনা হয়, কিন্তু বিৰাট ধুনিয়া। এয়া এটা স্লিপলেস হয়ে আছে আর ইয়াতে কাপড় সুমায়ে আছে, হাতৰ যিটো কাপড় থাকে সেইটো সুমায়ে আছে, আর ইয়াতে জেপো আছে। আর এইটা বুটামকিটা দেখি পেলায় তেওঁ আনিছিলে, আমার মানে বেটা জন্ম হওয়ার পিছতে আনিছিলে, মোর আমার এনিভার্সারিত, সি ভাবিছিলে বুটাম আছে আমার মানে ফিটিং কৰিবলৈ ভাল হব বুলি আনিছিলে, কিন্তু ইয়াত অকল এটা বুটামে খোল খায়, বাকিকেইটা বুটাম খোল নাখায়, কিন্তু তারপর পিন্ধিব পৰা হল আৰু। এইটো এটা লং হয়, খুব ধুনিয়া হয়, আর মানুষজনে নিজেই পছন্দ করে নিজেই আনিছিলে, এইটো মোক কোনো ধরনের মানে ফটো দিয়া নাই বা একু দিয়া নাই, নিজে পছন্দ করে নিজে আনিছে, খুব ধুনিয়া হয় কাপড়টো, বিশেষ বিরাট ধুনিয়া হয়। আর ইয়ার লগত আনিছিলে ইয়েলো কালার একটা প্যান্ট হয়, খুব ধুনিয়া, আমার যোরহাটর রিলায়েন্স ট্রেন্ডর পৰা আনিছিলে, এইটো বিরাট মৰম লগা হয়। তারপর এটা দেখাইছো, এইটো কথা কি কম আর, এইটো মানে চকচোন, এইটো পিন্ধিছো বাৰু কিন্তু উপায় নোহোৱাতে পিন্ধিব লগা হৈছে, বেয়াও নালাগে পিন্ধিলে অৱশ্যে, এয়া ভালেই লাগে পিন্ধিলে, কালাৰটো ইমান বেয়া নহয়, কিন্তু কি হ'ল, এইটোত মানে মই মিছত দিছিলোঁ অৰ্ডাৰ বেডশ্বীটৰ ছেট এটা 400 টকা কিবা এটা আছিলে, তাৰ ঠাইত কি দিছে, এই কুৰ্তিটো দিছে, শ্বৰ্ট হয়, লং নহয়, এইটো শ্বৰ্ট হয়, সেইকাৰণে আচলতে লং হওঁতে ন ভাল লাগিলে হয়, আঁঠুৰ শ্বৰ্ট থাকে আচলতে এইটো, কিন্তু মই ৰিটাৰ্ণো কৰিছিলোঁ, রিটার্ন নহলে বহুতবার মানে রিটার্ন করেছিল, রিটার্ন নহলে সেখন মানে রাখি দিবলগা হল, এই 400 টকা কুর্তি নহয়, সেইকাৰণে মনটো অলপ বেয়া লাগিছিলে, এটো মানে খুব মানে ঠগনটা খালো নিচিনা লাগিছে, বেডশ্বীটৰ ছেটটো নাহিলে, আহিলে এই কুর্তিটো তাকো ধুনিয়াও নহয় বেয়া, কিন্তু কাপড়টো বাৰু ঠিকই আছে আর পিন্ধিবলে ইমান বেয়া নহয়, আর ওচৰে পাজৰে পিন্ধিব পাৰি, গতিকে পিন্ধি পেলাইছো আর উপায় নাই, যিহেতু পয়সাটো যেহেতু গলেই, কিন্তু এই 400 টকা কুর্তি যে নালাগে আর পয়সাটা এনে যাওয়ার নিচিনা লাগছে, কিন্তু অকনমান চোখ কাপড় একদম পাতল হয়, গতি উপায় নাই, ঠগন খালো, তেতিয়া ভাবিছো আর মিশোত আগে একো বস্তু অর্ডার নিদো আর দেই। তারপর দেখাইছো আর একটা কুর্তি, এটা মোর ওসব আছে, এটা আগতে কিনা দেই, এটা অনলাইনের কিনেছিল, ধুনিয়া, তো ডিজাইনটা বিরাট মরম লগা আর পিন্ধিবলে ধুনিয়া, এটা শিফন টাইপের হয় কাপড়টো, গরমত পিন্ধিবলে ভালে বারো, মরম লগা, এটা লং হয় একদম ধুনিয়া লং, এইটো কিনেছিল মই ফ্লিপকার্টের পরে কিনেছিল হবলা দেই, কিন্তু বহুত আগত কিনেছিল, এটা এতিয়া কিনা নহয়, এটা কিমান লৈছিলে পাহৰিলো, 200-300 ভিতরতে সাগে আসলে, তাতকৈ দাম নাই লওয়া, এটা পাহৰিছো মই কিমান আছিলে। আৰু এটা দেখাইছো লগত, এইখন কিনেছিল মই মিশোর পৰা, এইখন মই মিশোর পৰা কিনেছিল, এইখন কিন্তু ভালেই আহিছে আৰু, ডিজাইনটো ধৰিব পাৰিছে নাই, সেয়া এখন দুপাট্টা হয়, এখন ভালেই আহিছে, লবলৈ ধুনীয়া, কালাৰটো ধুনীয়াই আহিছে, হোৱাইট কালাৰ দিছিলোঁ, হোৱাইট কালাৰে আহিছে, একদম ধুনীয়া এখন আহিছে, এখনত ঠগ নাই খোৱা, এখন 200 টকাৰ ভিতৰতে আছিলে, 1 কিবা আছিলে কি মই পাহৰিছোঁ, ইমান ইমান মনত নাথাকে আৰু, কুৰ্তি কালেকশ্যন সেইখিনিয়ে আছিলে, যিখিনি দেখালোঁ সেইখিনি আছিলে, বেছি কুৰ্তি নাই কৈছোঁৱেই, চাদৰ মেখেলা পিন্ধা বেছি হয় আচলতে কুৰ্তিবোৰতকৈ, কুৰ্তিটো ক'ৰবালৈ যাওঁতে পিন্ধা হয়, সেইকাৰণে কুৰ্তি ইমানেই আছিলে। আৰু ইয়াৰ পিছতে দেখাম মই মোৰ ওচৰত থকা বেগৰ কালেকশ্যন, বেগ মানে বেছি নাই আৰু, যিখিনি আছে সেইখিনি দেখাইছোঁ, প্ৰথমতে দেখাইছোঁ এয়া, এইটো এইটো খুব ধুনীয়া, দীঘলকৈ এডাল আছে, এডাল এনেকৈ আমি ল'ব পাৰোঁ মানে ছাইডত, ছাইড বেগ হিচাপেও ল'ব পাৰোঁ, এয়া খুব ধুনীয়া শ্বাইনিং দি থাকে, এইযোৰ মেইন চিটৰ লগত বা মুগা কাপোৰৰ লগত পিন্ধিবলৈ বিৰাট ভাল লাগিব,
ধুনীয়া এটা শাইনিং দি আছে আৰু ভিতৰৰ ফালে ধুনীয়া চেইনডাল সোমোৱাই আপোনালোকে এনেকৈ কৰি পেলাই লগাব পাৰে কিছুমানে গতিকে খুব ধুনীয়া এটা হেণ্ডবেগ এইটো ধুনীয়া তাৰপিছত এটা দেখাইছোঁ এইটো এইটো মুগাৰ হয় এয়া ধুনীয়াকৈ ফুল কৰা আছে আৰু এয়া চেইন আছে ধুনীয়াকৈ এইবোৰ আমি মেইন ছেটৰ লগত বা মুগাৰ কাপোৰৰ লগত ট্ৰেডিশ্যনেল কাপোৰৰ লগত আচলতে ক'ৰবাত কিবা অকেজন থাকিলে ধুনীয়াকৈ ল'ব পাৰি আৰু ভালো লাগে চিম্পল লাগে ষ্টেণ্ডাৰ্ড লাগে এয়া চব ধুনীয়া লাগে বেড মৰম লগা এয়া এইটো এটা হেণ্ডবেগ কি বুলি কয় মই নাজানো অৱশ্যে দেই হেণ্ডবেগ বুলি কয় চাগে আৰু এটা এইটো হৈছে মোৰ ছাইড বেগ ছাইডত লওঁ মই এইটো ৰাফ ইউজ কৰিবলৈ মই এইটোৱেই লৈ থাকোঁ অনবৰতে ইয়াতে ধুনীয়াকৈ মোবাইল সৰু পাৰ্চ চব ইয়াতে সোমাই যায় গতিকে মই এইটো ভাল লাগে তাৰপিছত এটা আৰু দেখাইছোঁ এইটো ইমান মৰম লগা চব একদম ষ্টোনৰ কাম কৰা আছে বিৰাট মৰম লগা মৌৰা চৰাই ডিজাইনত ধুনীয়াকৈ চেইনো আছে বিৰাট মৰম লগা এইটো বিশেষকৈ ষ্টোনৰ কাম যিটো আছে সেইটো বিৰাট মৰম লগা হয় ডিজাইনটো আমি ধুনীয়াকৈ বিয়া খাবৰ কাৰণে যাব পাৰি নকইনা মই নকইনা সময়ত এইটো লৈ লৈ গৈছিলোঁ খুব মতে মানুহৰ ঘৰত বিৰাট মৰম লগা কালাৰটো এইটো বিশেষকৈ বিৰাট ধুনীয়া তাৰপিছত আৰু এটা দেখাইছোঁ এয়া এইটো কি বুলি কয় ৰাজস্থানী বুলি কয় ন ৰাজস্থানী বুলিয়ে কয় হ'বলা বিৰাট ধুনীয়া চব কালাৰটো বিশেষকৈ কিমান মৰম লগা আছে এইটো যিকোনো চাদৰ মেখেলাৰ লগতে সাজিব খুব ধুনীয়া ভিতৰটোতো ধুনীয়া দেখিছে ন এয়া বিৰাট মৰম লগা খুব ধুনীয়া ৱৰ্ক কৰা আছে চব একদম ধুনীয়া তাৰপিছত আৰু এটা দেখাইছোঁ মোৰ এইটো মোৰ এইটো লৈ থাকোঁ প্ৰায়ভাগে মই এইটো ইউজ কৰোঁ বাৰ্বি আছে মই এইটো জিঅ' এতিয়া কিনা কিন্তু মই লগতে লৈ আহিছোঁ এইটো মানে খুব পচন্দৰ হয় মোৰ এইটোতে মোৰ সকলোখিনি বস্তু থাকে এইটো মানে মই লগতে লৈ ফুৰোঁ বিৰাট মৰম লগা হয় কালাৰটো গুচি গৈছেগৈ তথাপিও মই এৰি দিয়া নাই পুৰণা বস্তুবোৰৰ প্ৰতি মোহটো অলপ বেছিকৈ থাকে হয়নে বিৰাট মৰম লগা বাৰ্বিজনী আছে যে মোৰ বিৰাট পচন্দ লাগে তাৰপিছত এইটো এটা হৈ গৈছে আৰু এটা দেখাইছোঁ এইটো এইটো মোৰ মানে জোৰোণত দিয়া বেগ ধুনীয়াকৈ শ্বাইনিং এটা মাৰি থাকে ইয়াতে ধুনীয়াকৈ জিলিকা নাই বাৰু এতিয়া কিন্তু এয়া চব ধুনীয়া শ্বাইনিং এটা মাৰি থাকে এইটো বিৰাট মৰম লগা এইকেইটাই আছিলে মোৰ পাৰ্চৰ কালেকশ্যন আৰু অ' চৰি আৰু এটা আছে আৰু এটা আছে বেটৰ এয়া চব এইটো আজিকালি বহুতেই লয় এইটো ইউজ কৰোঁ মই বাৰু কেতিয়াবা ক'ৰবাত গ'লে টাউনত গ'লেও মোবাইলটো ধুনীয়াকৈ সোমাই যায় এয়া চক ধুনীয়া পইচা মোবাইল নিবলৈ খুব ধুনীয়া হয় এয়া আৰু এইফালে আছে এডাল মানে চাইডতো লৈ যাব পাৰি ধুনীয়াকৈ বিৰাট মৰম লগা হয় গতিকে এইখিনি আছিলে আৰু নাই কেনেকুৱা পালে জনাব আৰু যিখিনি আছিলে সেইখিনিয়ে দেখাইছোঁ আচলতে মাইকী মানুহসকলৰ খুব এটা চখ থাকে হয়নে মোৰো চখ থাকে লোকৰ বস্তুবোৰ চোৱাৰ বুলি নহয় আচলতে এনেই ভাল লাগে কিবা এটা চাই পেলাই হয়নে সেইকাৰণে মই দেখাইছোঁ এইখিনিয়ে আছিলে মোৰ বেগৰ কালেকশ্যন আৰু বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ আকৌ এটা নতুন ভিডিঅ' এটা লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেনেহ'লে বাই